एग्री ने माँ यार माँ हाँ हूँ माँ लेक्सा डी से ने के बना भी थे ने के बना भी हेलो एवरीवन की खबर আপোনালোকৰ আহা গৈছে আপোনালোক সম্পূৰ্ণ সুস্থ হৈ আছে তাৰকৰে সম্পূৰ্ণ সুখী হৈ আছে এই সকলোবোৰ লগত বঙাইগাঁও আমি ঠাণ্ডা পুৰা এনজয় কৰি আছো আৰু আজি ৰাতিপুৱাটো ইমান ঠাণ্ডাকৈ ষ্টাৰ্ট হৈছে ৰিজনে বতৰ চাৰিওফালে কুঁৱলি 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 আৰু এইফালে বৰষুণো দিছে গতিকে বিৰাট ঠাণ্ডা লাগিছে আপোনালোকে তাত কেনেকুৱা বতৰৰ খা খবৰ দিম ঠাণ্ডা ঠাণ্ডা কৰোঁতে কৰোঁতে আগবেলাটো আমাৰ শেষেই হ'ল এতিয়া দুপৰীয়া পালেহি ভাতৰ যোজা কৰোঁ তাৰ লগতে আজি দেউতাহঁত আছে ন তো কিবা কিবি বনাই খাবলৈ পালে ভাল লাগে গতিকে আজি স্পেচিয়েল খানা বনাইছোঁ মই এইকেইদিন মানে মা ইয়াৰ মা শাহুমাক ৰেষ্ট দি দিছোঁ দুপৰীয়া মই বনাইছোঁ মানে গোটেই খানা মই বনাইছোঁ বাৰ দাদাক খোৱাওঁ বুলি আৰু এতিয়াও আজিও স্পেচিয়েল কিবা এটা বনাম গতিকে ব্লগটো ষ্টাৰ্ট কৰোঁ তাৰ লগতে কিনো বনাইছোঁ কিনো কৈছোঁ চব আপোনালোকৰ লগত দেখুৱাই যাম আশা কৰিলোঁ আজি ব্লগটো চাই ভাল লাগিব যদি ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে হওক আজি ব্লগটো কণ্টিনিউ কৰোঁ আৰু এতিয়া গ'ল লাঞ্চৰ টাইম কথা পাতোঁতে পাতোঁতে কেতিয়া টাইম গ'ল গমেই নাপালোঁ আৰু গতিকে আজি মই বনাম বেঙেনা এটা চালিয়া মানে একদম বিৰাট ধুনীয়া ৰেচিপি এটা বনাম মোক কমেণ্ট কৰিও কৈ আছিলে বেঙেনা ৰেচিপি চাওঁ তাৰ কাৰণে মই ডাঙৰ ডাঙৰ বেঙেনাটো আনিছোঁ আৰু এইদৰে সৰু সৰু কাটি মই বাকলিও গুচাই লৈছোঁ পূৰা চিকনা কৰি লৈছোঁ নেক্সট ইয়াৰ ওপৰত মই কেইটামান কাটিংছ দিম কাটিংছটো মই লাহে লাহে আপোনালোকক দেখুৱাইছোঁ যাতে আপোনালোকে কনফিউজ নহয় এইদৰে মই লৈ লৈছোঁ তাৰ ওপৰত তিনিটা কাটিংছ দিছোঁ সৰু সৰুকৈ মিহি মিহিকৈ দিব চেষ্টা কৰিছোঁ এতিয়া এটা কাম কৰিম এইটো মই চাইডলৈ ঘূৰাই ল'ম যিটো চাইডৰ মানে ডাঙৰ চাইড আছে সেইডোখৰত আকৌ মই তিনিটা কাটিংছ দিছোঁ যদি চাৰিটা বহে সেনেকৈও দিব পাৰিব আৰু এতিয়া এইটো মোৰ কাটিংছ দি হৈ গ'ল আৰু এইটো বেঙেনা ট্ৰাই কৰি চাব দেই তাৰপিছত মালিকে ক'ব বা বা কি ৰেচিপি দিছা তুমি দীপশিখা এতিয়া এই বেঙেনাখিনি ধুনীয়াকৈ পাক এটা খোল খাই গৈ লাগিছেনে ফ্ৰাই কৰোঁতে বিৰাট বেছি ধুনীয়া হ'ব নেক্সট মোৰ এটাই কাম হ'ব এইদৰে মই গোটেইখিনি গুচাই মেলি ৰেডি কৰি লৈছোঁ টোটেল মই 12টামান বনাম নেকি সেই হিচাপতে লৈ লৈছোঁ নেক্সট এতিয়া কাম এটা কৰিম এই গোটেইখিনি মই নিমখ পানী তিয়াই থৈ দিম কাৰণ কি বেঙেনা সদায় নিমখ পানী তিয়াব লাগে কৰি পেলাই ৱাটাৰষ্টিক দেখাই দিছোঁ তেখেতে মোক একদম লেকচাৰ দি আছে এনেকৈ বনাবি তেনেকৈ বনাবি সঁচাকৈ তাৰপৰা বেচনৰ প্লেট তিয়াই পেলাই একদম যি ভাজে কি বস্তু জিকা মায়ে জিকা ফ্ৰাই কৰি খাবলৈ কৈছে দেই কোনে কোনে খাইছে ক'ব এনেকৈ কাটি পেলাই এনেকৈ কাটি পেলাই এনেকৈ যে মই কাটিছোঁ যে সেইটোহে কৈছে এতিয়া মই এই বেঙেনাখিনি কাটি হৈ গ'ল এতিয়া ইয়াৰ পৰা মই পানীখিনিৰ পৰা জাষ্ট টুকিছোঁ চব কিমান এইবোৰ ওলাইছে সেইকাৰণে বেঙেনাটো সদায় তিয়াবই লাগে দেই একদম তিয়াবই লাগে এতিয়া মই এইবোৰ এটা এটাকৈ পানীটো টুকি টুকি হৈ যাম এইবোৰ ভাগে প্ৰতি বেঙেনা কেইটাকৈ লাগিব দুটাকৈ আৰু এতিয়া বেলেগ এটা বাউলৰ ধুনীয়াকৈ মিশ্ৰণ এটা প্ৰস্তুত কৰিম তাত লাগিব সৰহকৈ বেচন অলপমান হালধি অকণমান জলকীয়া গুড়ি নিমখ চাট মচলা পেৰি পেৰি মচলাটো দিছোঁ দেই বহুত টেষ্টি আহে আৰু অকণমান জালুক গুড়ি দি পানী দি ভালকৈ মই পেষ্টটো বনাইছোঁ আৰু এফালে মই ব্ৰেড ক্ৰাম্ছ অলপমান লৈ লৈছোঁ মোৰ ওচৰত ব্ৰাউন ব্ৰেড আছিলে সেইকাৰণে এনেকুৱা লাগিছে নৰ্মেল ব্ৰেডটো ইউজ কৰিলেও হৈ যাব এতিয়া বেচনৰ যিটো মিশ্ৰণ আছিলে তাত মই বেঙেনাটো ভালকৈ মিহলাই লৈছোঁ যাতে মানে ভিতৰলৈকে বেচনৰ লেয়াৰটো পৰে ধুনীয়াকৈ মিহলাই লৈছোঁ তাৰপাছত যিটো ব্ৰেড ক্ৰাম্ছ আছিলে তাৰ ওপৰত ভালকৈ এইটো লগাই লৈছোঁ ভিতৰলৈ ভৰাই ভৰাই দিব লাগিব দেই যদি ভালকৈ নালাগে হাত ইউজ কৰিব এতিয়া মই তেলত ভালকৈ ফ্ৰাই কৰিছোঁ একচুৱেলি ডিপ ফ্ৰাই কৰিব লাগিছে মই একদম ডিপটো কৰা নাই নহ'লে তেল বহুত লাগে যে সেইকাৰণে মিডিয়ামকৈ মই ফ্ৰাই কৰি এইদৰে ৰাখি দিছোঁ এয়া চাওক একদম ক্ৰিস্পি ফ্ৰাইজ ৰেডি হৈ গ'ল আপোনালোকে এইবাৰ ছিজনত কিন্তু বনাই খাব আৰু মোক কমেণ্ট কৰিব খাইছে নাই কোৱা এইটো কমেণ্ট কৰিব ইয়াত ফুলকবি আলুৰ সৈতে মাছৰ আঞ্জা এইটো বেঙেনা ফ্ৰাই দেখালোৱে নহয় এইফালে আছে ছাগলী মাংস দেউতাৰ কাৰণে উলিয়াই দিছে ছাগলী মাংস কথা পাতোঁতে পাতোঁতে আজি লাঞ্চৰ প্লেট এটা ৰেডি হৈ গ'ল এয়া আছে ফুলকবি আলুৰ সৈতে মাছৰ আঞ্জা লেচেৰা মাহৰ ফ্ৰাই সৰু আলুগুৰি বইল কৰি ফ্ৰাই কৰিছোঁ আৰু লগতে বেঙেনা ফ্ৰাই নিজৰ যেনেকৈ মন যায় তেনেকৈ মা দেউতাহঁতৰ এসাঁজ খুৱাইছোঁ কাৰণ কি আকৌ কেতিয়া আহিব মোৰ ঘৰলৈ ঠিক নাই গতিকে আজি লাঞ্চৰ প্লেট এয়া আৰু মাটনো আছিলে কিন্তু দেই লগতে আমি দুটা এনেকৈ বজাৰ কৰিব বজাৰ যাবৰে হ'ল সেইকাৰণে আমাৰ ওচৰত বেছি সময় নাই আৰু ন সময়ৰ ভিতৰতে বজাৰ চজাৰ কৰি লওঁ আৰু আমি কিনি মাছ ইলিচ মাছ বোলে চাওঁ ইলিচ মাছ পাওঁনে নাপাওঁ বহুত ৰেয়াৰ হয় মাছ আমি মাৰে কৈছোঁ কিবা বজাৰ কৰোঁ পাহি কাৰণে ফ্ৰক এটা দিওঁ মইনো ক'ত জানো সদায় জানেই ট্ৰেঞ্জতে লওঁ তো সেইকাৰণে মাৰকো ট্ৰেঞ্জে লৈ আহিছোঁ পাহি ট্ৰাই কৰিলে চাওঁ কি ফ্ৰক ট্ৰাই কৰিলে চাওঁ চাওঁ লাইক ইয়াৰ পিংক ককাইৰে দেখা
ভাত পানী খাই একদম হৈ গল আৰু ৰাতি বাতিছে এঘাৰটা নৰ্মেলি মই দহটা বজাত একদম আমি ৰুমে ৰুমে যাওঁ কিন্তু এইখিনি মা হঁতৰ কাৰণে অকণমান দেৰি হৈছে বাচ চবে গছিপ মাৰি আছে এইফালে লেডিজ পাৰ্টি এইফালে জেন্টছ পাৰ্টি লেডিজ পাৰ্টি জেন্টছ পাৰ্টি কথা পাতি আছে কিন্তু মই আপোনালোকৰ লগত বেলেগ এটা বস্তু দেখুৱাম আজি এগালমান বজাৰ কৰি আহিলো আৰু ইমান ডিস্কাউণ্ট পালো অফ পালো ঢেৰ কিবি পালেগে ঢেৰ কিনি আনিলো গোটেই বেগটো আৰু বজাৰ কৰিছো আমি ৰিলায়েন্স ট্ৰেঞ্জৰ পৰা জানেই মেক্সিমাম বস্তু মই ৰিলায়েন্স ট্ৰেঞ্জৰ পৰা কিনি থাকো মোৰ কোৱালিটিটো বহুত বেছি ভাল লাগে তাৰ লগতে দামটো মানে ৰিজনেবলতে পৰে সেইকাৰণে মেক্সিমাম আমি ৰিলায়েন্স ট্ৰেঞ্জত কৰো আৰু ৰিলায়েন্স ট্ৰেঞ্জত কিয় এবাৰ যদি বজাৰ কৰি থাকে আমি এগালমান কুপন দিব দে যে আপুনি আকৌ ইমান বজাৰ কৰিলে কিবা অফ পাব সেই লোভনে মানে আমি ৰিলায়েন্স ট্ৰেঞ্জৰ পৰা ওলাই আহিবই নোৱাৰো এই বজাৰখিনি কৰিলো টোটেল 8,000 টকা বজাৰ কৰিছো আৰু তাত অফাৰটো এইটো দিছে যদি 4,000 টকা পে কৰো তেতিয়াহলে 8,000 টকা বজাৰ কৰিব পাৰি গতিকে ঘৰৰ সকলো কাৰণে লৈ আহিলো মই মানে এইটো কিবা আপোনালোকক তেনেকে কোৱা নাই বহুতখিনি বজাৰ কৰিলো বুলি সেইটো মই কোৱা নাই মই এক্সুৱেলি অফাৰটো চলি আছে কাৰণে আপোনালোকক কৈছো এতিয়া আপোনালোকে 4 জন মানে যদি বজাৰ কৰে ধৰি লওক 1,000 1,000 দি পেলাই 2,000 2,000 বজাৰ কৰিব পাৰিব তেনেকে মাৰিদেউ 2,000 মান টকা বজাৰ কৰিলে আমিও 2,000 মান টকা বজাৰ কৰিলো টোটেল 4,000 হল হয় আমি 8,000 বজাৰ কৰি আহিছো সেইটো বৰ লজিক এইটো কিনিলো প্ৰণৱৰ কাৰণে জিন্স এইটো ফ্ৰক পাহি কাৰণে কিনিলে আমাৰ মায়ে তাইক দিম দি বুলি কৈছে বাৰ্থডে আহি আছে ন তো বাৰ্থডেটো মাহঁত আহিব নাপায় চ' এডভান্স কে তাই বাৰ্থডে গিফ্ট দিলে এইটো এইটো মাহঁতে প্ৰণৱৰ কাৰণে দিছে এইটো আৰু মোৰ কাৰণে দিছে এইটো উলেন টাইপৰ হয় উলেন শ্বৰ্ট টপ হয় হাত চুটি মানে তেনেকুৱা টপ অকণ গৰম গৰম লাগে চ' এইখিনি মাহঁতে বজাৰ কৰিলে আমি দিলো দেউতাক এইটো শ্বাৰ্ট শ্বাৰ্টটো বিৰাট ভাল মানে গৰম গৰম কাপোৰটো অকন ডাঠ টাইপৰ ঠাণ্ডা দিনত পিন্ধিবলে ভাল গৰম দিনত নোৱাৰে নিজলে মই এইটো পেণ্ট এটা কিনিলো জিন্স এটা কিনিলো বহুত দিন জিন্স কিনা নাছিলো পিন্ধা আজিকালি মই বাদেই দিলো মেক্সিমাম গোটা পিন্ধি থকা হয় আমাৰ মাৰ কাৰণে এনেকুৱা চুৱেটাৰ এটা কিনিলো ডাৰ্ক ব্লু একদম ডাৰ্ক ব্লু টাইপৰ ব্লেক নিচিনা লাগিছে বাট একদম ডাৰ্ক ব্লু তো মাৰ কাৰণে এনেকুৱা ফলা চুৱেটাৰ পিন্ধে ন সেনেকে মাৰ কাৰণে চুৱেটাৰটো পিন্ধিলো বেছি উমৰ পিন্ধিব নাই কেনেকুৱা পাতলা চাই আৰু চেম পেটাৰ্ণৰ ইয়াৰ মাৰ কাৰণেও কিনি আনিছো এটা চুৱেটাৰ ভাল পাব মায়েও চবৰ কাৰণে কিনিলো মাকে নিকিনিলেও থাকি যায় যে কিন্তু দেউতাৰ কাৰণে কিনা নহলে জাষ্ট দেউতাৰ বাৰ্থডে গৈছে হে সেইকাৰণে দেউতাক বাৰ্থডেত এটা ধুনীয়া চুৱেটাৰ দিছো জেকেট এটাও দিছো সেইকাৰণে নিকিনিলো বাকী আজি এয়া বজাৰ কৰিলো আৰু আজি ব্লগটো ইমানতে শেষ কৰিছো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিবা তাতে প্ৰথম পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব পুনৰ লগ পাম এটা নতুন ভিডিঅ' সৈতে তেতিয়ালৈকে হেপ্পী থাকিব লাগিব বাই বাই।